কমিটি তরফৰ পৰা মৰমজনক হৈছে, শ্ৰদ্ধাজনক হৈছে। আৰু এইখন যেতিয়া ডিঙিত আহি দিয়ে, খাটি অসমীয়া খাটি অসমীয়া লাগি যায়, বুকুখন একদম ডাঠ ডাঠ লাগি যায়, হয়নে? হয়, এইখনে আমাৰ অসমীয়া জাতীয় জীৱনৰ চানেকি, ফুলাম গামোচা। আমাৰ আয়ে বৈ দিয়ে, আমাৰ বায়ে বৈ দিয়ে, আমাৰ ভণ্টিয়ে বৈ দিয়ে এখন ফুলাম গামোচা। আৰু এইখনেই উদযাপন সমিতিয়ে মোক মৰম জনাইছে। মই উদযাপন সমিতিৰ সমূহ বিষয়বীয়ালৈ কৰ্মকৰ্তালৈ মই চেনেহ শ্ৰদ্ধা আৰু বিহুৰ অনুৰোধ জনাইছো আমাৰ সকলোবৰ্গ। হয় ৰাইজ, এই গামোচাখনৰ কথাকে কৈ আছো মই। এই চেনেহৰ গামোচাখনকে কিন্তু বহুদিনা উজনি অসমৰ চিলা পথাৰত কোনো অনা অসমীয়া দুষ্কৃতিকাৰীয়ে ভৰিৰে গছকি ফেনেকি ফালি চিৰা চিৰি কৰিছিলে। আমাৰ বুকুত জুই জ্বলাইছিলে, প্ৰতিবাদৰ জুই। কোনো অসমীয়া মানুহে সহ্য কৰিব পৰা নাছিলে এই চেনেহৰ গামোচাখন যেতিয়া গছকি ফেনেকি ফালি চিৰা চিৰি কৰিছিলে। আমি গান গোৱা মানুহ, তথাপিও আমিও সহ্য কৰিব পৰা নাছিলোঁ। আৰু সেইকাৰণে মই লিখিছিলোঁ এটি গান, এই গীতিকে গাব বিচাৰিছোঁ। মই জানো আমাৰ দুলীয়াজানবাসী ৰাইজে এই চেনেহৰ গামোচাখন যেতিয়া গছকি গছকি ফেনেকি ফালি চিৰা চিৰি কৰিছিলে জিলা পথাৰত, সকলোৰে বুকুত জুই জ্বলিছিলে, কোনোৱে সহ্য কৰিব পৰা নাছিলে। গতিকে ৰাইজ, মই এই গীতটো গাইছোঁ। আপোনালোকে নিজৰ হাতত এটা মোবাইল আছে, সকলোৱে অকণমান জ্বলাই দিব। আমাৰ লাইটবিলাক, লাইটমেন আছে, লাইটবিলাক অকণমান অফ কৰি দিব। লাইটমেন আছেনে ওচৰতে? এই লাইটবিলাক অফ কৰি দিয়ক, মঞ্চৰ লাইটবিলাক অকণমান অফ কৰি দিয়ক, আৰু আপোনালোকে নিজৰ নিজৰ মোবাইলটো অকণমান জ্বলাই দিয়ক। এয়া লাইট জ্বলি আছে, আৰু জ্বলিব। Thank you.
কর্ম এনেদরে বান্ধা রাখা বিহু বিভিন্ন জাতি নানা ভাষালম্বী মানুষ আছে গতিকে একেটা মর্ম এনেদরে বান্ধা জাতি বিহু সব এক হয়ে গেছে কোনো লাগে